Hello guys, পুনৰবাৰ ইলেক্ট্ৰিকেল আসাম YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছো guys। আজি পুনৰবাৰ এটা মজাদাৰ কনসেপ্ট লৈ আছো আপোনালোকক সুবিধাৰ কাৰণে এটা মজাদাৰ ভিডিও লৈ আছো। আশা কৰো ভিডিওটো একদম শেষলৈকে চাব। হয়তো এই কথাটো বহুতে জানে আৰু বহুতে নাজানিব পাৰে, তো ভিডিওটো একদম শেষলৈকে চাই থাকিব, তেতিয়াহ'লে গোটেইখিনি ধুনীয়াকৈ বুজি পাব। তো আজি মই দেখাই আছো আপোনালোকক এই আৰ্থিঙৰ 3 পিন টপ এটাৰ এই আৰ্থিঙৰ পইণ্টটো দীঘল আৰু ডাঙৰ কি কাৰণে থাকে। এটা 3 পিন প্লাগ এটাৰ মানে এই বাকি দুটা যে সৰু হয় আৰু এই পইণ্টটো যে আৰ্থিঙৰ পইণ্টটো কেৱল ডাঙৰ আৰু দীঘল কি কাৰণে থাকে আপোনালোকক দেখাই দি আছো। তো বহুতে হয়তো এইটো জানে আৰু বহুতে নাজানিব পাৰে। তো ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহ'লে আহক ফ্ৰেণ্ডছ, আমি ভিডিওটো একেলগে ষ্টাৰ্ট কৰোঁ। এই আৰ্থিঙৰ পইণ্টটো দীঘল আৰু ডাঙৰ দিয়াৰ তিনিটা কাৰণ আছে। হোৱাই আৰ্থ পইণ্ট ইজ লংগাৰ এণ্ড থিকাৰ। তিনিটা পইণ্ট আছে, তো মই গোটেইকেইটা পইণ্ট আপোনালোকক ধুনীয়াকৈ বুজাই দি আছোঁ। তো পইণ্ট নাম্বাৰ 1, তো গাইছ আপোনালোকে জানে যে আৰ্থিঙৰ এই পইণ্টটো মানে 3 পিন প্লাগ এটাৰ যিটো এই আৰ্থিঙৰ পইণ্ট হয়, এই পইণ্টটো সাধাৰণতে কোনো এটা ইকুইপমেণ্টৰ বডিৰ লগত কানেক্ট হৈ থাকে। তাৰ কাৰণে ইকুইপমেণ্টটো বেয়া হৈ থাকিব পাৰে, তাৰ কাৰণে যাতে সেই ইকুইপমেণ্টটো লাৰি দিয়াৰ ফলত বা টাচ কৰাৰ ফলত যাতে বডি নহয় বা কোনো ধৰণৰ অঘটন নঘটে, হয়তো সেইটো বেয়া হৈ থাকিব পাৰে, যাৰ ফলত গোটেই বডিটো মানে বডি হৈ থাকিব পাৰে, শ্বক হ'ব পাৰে। তাৰ কাৰণে আপোনালোকে এই আৰ্থিঙৰ পইণ্টটোৰ আগত মানে এই আৰ্থটো সেই ইকুইপমেণ্টটোত আগত পোৱাটো দৰকাৰী। যাৰ ফলত আপোনালোকে দেখিব পাইছে যে এইটো এনেকৈ দিলে আপোনালোকে দেখিব পাইছে যে এই ছাপ্লাইটো পোৱাৰ আগতে এই দুটা পইণ্ট পোৱাৰ আগতে এই ডাঙৰ পইণ্টটো যিটো আৰ্থিঙৰ পইণ্ট হয়, সেই পইণ্টটো পোনপ্ৰথমে টাচ হয়। যাৰ ফলত আপোনালোকে গম পালে যে এই ছাপ্লাইটো পোৱাৰ আগতে এই আৰ্থিঙৰ পইণ্টটো অলৰেডি সেই বডিটোত টাচ হৈ গৈছে। তো সেই ইকুইপমেণ্টটোত পোনপ্ৰথমে আৰ্থিঙৰ পইণ্টটো পোৱাটো খুবেই দৰকাৰী। আৰু সেই ইকুইপমেণ্টটোত ছাপ্লাইটো ডিছকানেক্ট কৰাৰ টাইমতো যাতে পোনপ্ৰথমে এই ছাপ্লাইটো ডিছকানেক্ট হয়, তাৰপিছত লাষ্টত যাতে আৰ্থিংটো ডিছকানেক্ট হয়। তো আপোনালোকে দেখিব পালে নাম্বাৰ 1 পইণ্টটো হ'ল মানে কোনো এটা ইকুইপমেণ্টত যাতে ছাপ্লাই পোৱাৰ আগতে যাতে আৰ্থিংটো পায়, তাৰ কাৰণে। তো এতিয়া আহিল আমাৰ পইণ্ট নাম্বাৰ 2। তো গাইছ আপোনালোকে জানে যে কোনো এটা ইকুইপমেণ্ট চলোৱাৰ টাইমত হয়তো সেই মানুহজন ইলেক্ট্ৰিকেলৰ প্ৰতি নলেজ নাথাকিব পাৰে, বা যিকোনো ধৰণৰ মানুহে সেই ইকুইপমেণ্ট ফ্ৰিজ বা ৱাশ্বিং মেচিন এইবিলাক যিকোনো ধৰণৰ মানুহে ইলেক্ট্ৰিকেলৰ নলেজ নথকা মানুহেও সেই বস্তুটো অপাৰেট কৰে। তো যাতে আপোনালোকৰ সেই মানুহজনে নাজানাৰ ফলত যাতে এই যিটো আৰ্থিঙৰ পইণ্ট, সেই পইণ্টটো যাতে কোনো ধৰণৰ ফেজ আৰু নিউট্ৰেলৰ পইণ্টত কোনো ধৰণৰ এইটো টাচ নহয়, বা কোনো ধৰণৰ বেলেগ হলত মানে যিবিলাক ফুটা আছে ফেজ আৰু নিউট্ৰেলৰ, সেই ফুটাত যাতে এই আৰ্থিঙৰ পইণ্টটো সোমাই নাযায়। যাৰ ফলত যদি এই পইণ্টটো সোমাই যোৱা যায়, সেই ইকুইপমেণ্টটো যিহেতু এই পইণ্টটো আৰ্থিঙৰ লগত কানেক্ট হৈ থাকে, তো সেই ইকুইপমেণ্টটো ফেজডাল পোৱাৰ ফলত হয়তো বহুত ডাঙৰ এটা এক্সিডেণ্ট হ'ব পাৰে বা বহুত ডাঙৰ এটা অঘটন হ'ব পাৰে। তাৰ কাৰণে এই পইণ্টটো ডাঙৰ আৰু দীঘল দিয়া থাকে। তো আপোনালোকে গম পালে ডাঙৰ দিয়াৰ কাৰণ হ'ল মানে যাতে ই কেৱল আৰ্থিঙৰ পইণ্টতহে সোমায়, যাতে বেলেগ কোনো ধৰণৰ পইণ্টত ই নোসোমায়। তো আপোনালোকে গম পালে পইণ্ট নাম্বাৰ 2। তো গাইছ এতিয়া আহিল পইণ্ট নাম্বাৰ 3, যিটো হৈছে টেকনিকেল টাৰ্ম ল অফ ৰেজিষ্টেঞ্চ। ছাপ'জ এডাল হৈছে এডাল ৱেৰ, এডাল হৈছে এডাল তাঁৰ। এই তাঁৰডাল যদি অলপ পাতলা থাকে তেতিয়াহ'লে ইয়াৰ ৰেজিষ্টেঞ্চটো হাই হ'ব, ইয়াৰ ৰেজিষ্টেঞ্চটো বেছি হ'ব। আৰু ইয়াক যদি অকণমান ডাঠি কৰি দিওঁ, অকণমান যদি মোটা কৰি দিওঁ, ইয়াৰ ৰেজিষ্টেঞ্চটো কমি যাব। ইয়াক যদি আৰু অলপ বেছি ডাঠি কৰি দিওঁ তেতিয়াহ'লে ইয়াৰ ৰেজিষ্টেঞ্চ আৰু বেছি কমিব। তো ইয়াৰ এৰিয়াটো যিমানেই বেছি ডাঠি কৰি দিওঁ সিমানে ইয়াৰ ৰেজিষ্টেঞ্চ কম। তো আপোনালোকে জানে যে প্ৰপাৰ আৰ্থিং সেইটোৱে হয় যিটো ৰেজিষ্টেঞ্চ কম হয়। তো গাইছ আপোনালোকক যদি কোনো ইণ্টাৰভিউত যদি কুৱেশ্যন কৰে, তেতিয়া এই তিনিটা পইণ্ট এনেধৰণে ক'ব লাগিব যে পইণ্ট নাম্বাৰ 1, এই পইণ্টটো আৰ্থিঙৰ এই পইণ্টটো দীঘল হোৱাৰ কাৰণটো হৈছে যাতে কোনো এটা ইকুইপমেণ্টত ছাপ্লাইটো পোৱাৰ আগতে ফেজ আৰু নিউট্ৰেল পোৱাৰ আগতে যাতে আৰ্থিঙৰ পইণ্টটো পোনপ্ৰথমে পাই যায়, যাতে কোনো ধৰণৰ ফল্টি নহয়। পইণ্ট নাম্বাৰ 2, এই আৰ্থিঙৰ পইণ্টটো মোটা দিয়াৰ কাৰণ এইটোৱে হ'ল যে যাতে এই পইণ্টটো কোনো ধৰণৰ ফেজ বা নিউট্ৰেলত সোমাই নাযায়, যাতে কাৰণ হয়তো যিজন মানুহে এই বস্তুটো চলাব সেইটো ইলেক্ট্ৰিচিয়ান বা কোনো ধৰণৰ ইলেক্ট্ৰিকেলৰ প্ৰতি নলেজ নাথাকিব পাৰে। তো যাতে এই পইণ্টটো ফেজ বা নিউট্ৰেলত সোমাই নিদিয়ে, যদিহে এই পইণ্টটো ফেজত সোমাই দিয়া যায় তাৰ ফলত হয়তো বহুত ডাঙৰ এক্সিডেণ্ট হ'ব পাৰে, তাৰ কাৰণে এই পইণ্টটো মোটা দিয়া যায়। তো পইণ্ট নাম্বাৰ 3, এই পইণ্টটো ডাঙৰ দিয়াৰ এইটোৱে কাৰণ যে কোনো এটা বস্তুৰ এৰিয়াটো যিমানেই ডাঙৰ হয় সিমানে ইয়াৰ ৰেজিষ্টেঞ্চটো কম হয়। আৰু আমি জানো যে ৰেজিষ্টেঞ্চ যিমানেই কম হয় সিমানেই আমাৰ ভাল হয়, যাতে ই বহুত জলদি আৰ্ট হৈ গ্ৰাউণ্ডত যাব পাৰে। তো গাইছ আজি ভিডিঅ'টো ইমানেই আছিল। 3 পিন টপ এটাৰ এই আৰ্থিঙৰ পইণ্টটো দীঘল আৰু মোটা হোৱাৰ এই তিনিটাই মূল কাৰণ। তো আশা কৰোঁ ভিডিঅ'টো চাই অলপ অলপ বুজিলে বা শিকিলে। যদি ভিডিঅ'টো চাই অলপ অলপ বুজিলে বা শিকিলে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে লগ পাম অন্য দিন অন্য এটা ভিডিঅ'ত। তেতিয়ালৈকে টেক কেয়াৰ, জয় অসম, বাই বাই।